চাপৰত কেৰেলা আৰক্ষীৰ অভিযান। চাপৰ আৰক্ষীৰ সহযোগত নিশা চাপৰৰ ছাগলখুটিৰ পৰা আটক এজন যুৱক। যুৱকজনৰ নাম শফিকুল ইছলাম বুলি জানিব পৰা গৈছে। উল্লেখ্য যে কেৰেলা স্থিত কোম্পানী এটাৰ পৰা যুৱকজনে প্ৰায় 15 লক্ষাধিক টকাৰ সামগ্ৰী চুৰি কৰি অইন ঠাইলৈ বিক্ৰী কৰাৰ অভিযোগ। উক্ত ঘটনা সন্দৰ্ভত কোম্পানীটোৰ স্বত্বাধিকাৰীয়ে কেৰেলাৰ কোচেৰকোট আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছিল। উক্ত গোচৰৰ ভিত্তিত কেৰেলা আৰক্ষীয়ে চাপৰ আৰক্ষীৰ সহযোগত নিশা চাপৰৰ ছাগলখুটিত অভিযান চলাই শফিকুল ইছলাম নামৰ যুৱকজনক আটক কৰিবলৈ সক্ষম হয়। পুনৰ জনাইছো, চাপৰত কেৰেলা আৰক্ষীৰ অভিযান। চাপৰ আৰক্ষীৰ সহযোগত নিশা চাপৰৰ ছাগলখুটিৰ পৰা আটক এজন যুৱক। যুৱকজনৰ নাম শফিকুল ইছলাম বুলি জানিব পৰা গৈছে। উল্লেখ্য যে কেৰেলা স্থিত কোম্পানী এটাৰ পৰা যুৱকজনে প্ৰায় 15 লক্ষাধিক টকাৰ সামগ্ৰী চুৰি কৰি অইন ঠাইলৈ বিক্ৰী কৰাৰ অভিযোগ। উক্ত ঘটনা সন্দৰ্ভত কোম্পানীটোৰ স্বত্বাধিকাৰীয়ে কেৰেলাৰ কোচেৰকোট আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছিল। উক্ত গোচৰৰ ভিত্তিত কেৰেলা আৰক্ষীয়ে চাপৰ আৰক্ষীৰ সহযোগত নিশা চাপৰৰ ছাগলখুটিত অভিযান চলাই শফিকুল ইছলাম নামৰ যুৱকজনক আটক কৰিবলৈ সক্ষম হয়।